নমস্কাৰ, নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনালোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, মই কুশলে আছোঁ। আজি এটা চাকৰিৰ নটিফিকেশ্যন ওলাইছে, এডভাৰ্টাইজমেণ্ট। নটিফিকেশ্যনটো নগাঁও ছইল কনজাৰ্ভেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ওলাইছে। ইয়াত মোটামুটি আপোনালোকৰ দুটা পোষ্ট আছে, এটা হ'ল আপোনালোকৰ একাউণ্টেণ্টৰ পোষ্ট আৰু এটা ডাটা এণ্ট্ৰি অপাৰেটৰ পোষ্ট আছে। একাউণ্টেণ্টৰ পোষ্টটো মৰিগাঁও আৰু হোজাই জিলাৰ কাৰণে ওলাইছে, লগতে ডাটা এণ্ট্ৰি অপাৰেটৰ পোষ্টটো আপোনালোকৰ নগাঁও, মৰিগাঁও, হোজাই তিনিখন ডিষ্ট্ৰিক্টৰ কাৰণে ওলাইছে। এতিয়া কথা হ'ল, পোষ্টটো অকল আপোনালোকৰ ইউআৰ মানে আনৰিজাৰ্ভসকলহে এপ্লাই কৰিব পাৰিব। আৰু পোষ্টটো আপোনালোকৰ কণ্টেক্সুৱেল পোষ্ট হয়, কমপ্লিটলি আপোনালোকৰ 11 মাহ অৰ্থাৎ 1 বছৰ নহয়, মোটামুটি 11 মাহৰ কাৰণে পোষ্টটো ওলাইছে। 11 মাহৰ পাছত আপোনালোকৰ যোনখন কণ্টেক্ট থাকে সেইখন আপোনালোক কেঞ্চেল হৈ যাব। সেইকাৰণে 11 মাহৰ কাৰণে আপোনালোকে চাকৰিটো কৰিব পাৰে। চাকৰিটোৰ কাৰণে আপোনালোকে অফলাইন আবেদন জনাব লাগিব, সেইটো অনলাইন নহয়। অফলাইন আপোনালোকৰ ষ্টেণ্ডাৰ্ড ফৰ্ম থাকে, ষ্টেণ্ডাৰ্ড ফৰ্মত আপোনালোকে আবেদন জনাব লাগিব। আবেদনৰ অন্তিম তাৰিখ 5 তাৰিখ, 5 তাৰিখৰ আগত আপোনালোকে এখন অফিচলৈকে পঠিয়াব লাগিব। 5 আগষ্ট লাষ্ট ডেট, 5 আগষ্ট ইয়াত লিখা আছে। 5 আগষ্টৰ আগত আপোনালোকে মানে অফিচলৈকে পঠাব লাগিব। নটিফিকেশ্যনটো ডিটেইলছ নটিফিকেশ্যন আপোনালোকক দেখুৱাই আছোঁ ভিডিঅ'টোৰ লাষ্টৰ ফালে, ইয়াৰ নটিফিকেশ্যনখন আপোনালোকক দেখুৱাই দিম। সেইকাৰণে যিমান সোনকালে পাৰে আপোনালোকে এপ্লাই কৰিব পাৰে। 5 তাৰিখ যিহেতু লাষ্ট ডেট আৰু 5 তাৰিখ পালেহিয়ে, সেইকাৰণে সোনকালে এপ্লাই কৰি দিলে আপোনালোকৰ ভাল হ'ব। চ' মই আপোনালোকৰ নটিফিকেশ্যনটো দেখুৱাই আছোঁ, আপোনালোকে চাই ল'ব। চ' ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে ভিডিঅ'টো লাইক কৰি দিব। আৰু যদি কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে কমেণ্টৰ মাধ্যমেৰে আপোনালোকে মোক সুধিব পাৰে। ধন্যবাদ।